উফ, বহুত কষ্ট হ'ল দেই ভেকুলীটো ধৰিবলৈ, জঁপিয়াই জঁপিয়াই ক'ৰবাত পায়গৈ। নধৰিলেও নহয়, এতিয়া গাঁৱত সেই গঞা ৰাইজে ভেকুলী বিয়া পাতিবলৈ লৈছে, মোকে ধৰিবলৈ ক'লে, কলি পেহীয়ে বোলে হেৰি তই বোলে এটা ভেকুলী ধৰিবি বোলে মই এটা ধৰিম, সেই খাতিৰে যেনে তেনে ধৰি আনিছোঁ আৰু। বৰষুণ যাক বোলো দিয়ে নেকি আৰু ভেকুলী বিয়াখন পাতি দিলে, বৰষুণ চৰষুণ নাই, গোটেই খেতিপথাৰত চিৰাল ফাট মেলিলে, এতিয়া মানে একদম উপায় নাইকিয়াতহে আমি সেই ভেকুলী বিয়াখন পাতিবলৈ লৈছোঁ। অঁ তেতেলি নব, একদম পিছে পিছে খেদি খেদি গৈ পেলাইনি ভেকুলটো ধৰি আনিছোঁ দেই, নহ'লে যে উপায় নাই। সেইফালে কলি পাহিয়ে এটা ধৰিম বুলি কৈছে বাৰু, ক'বই নালাগে আৰু, পথাৰবোৰ গোটেই শুকাই শুকাই চিৰাল ফাট মেলিলে, এইবেলি বোলো আৰু পথাৰত খেতি কৰিব পৰা হ'বনে নহ'ব ভগৱানেহে জানে। বৰুণ দেৱতাই বোলো আমাৰ ওপৰত কৃপা দৃষ্টি ৰাখিলেই হ'ল আৰু দেই, ভেকুলী বিয়াখন পাতি দিবলৈ লৈছোঁ আৰু। অঁ তেতেলি নব, মই কলি পেহীলৈ ফোন লগাইছিলোঁ, এটা ধৰি থৈছোঁ বুলি কৈছে বাৰু, মই এইটো সেই কইনা ঘৰীয়া বুলিয়ে ধৰিছোঁ আৰু, সজাব লাগিব কিন্তু দেই। হ'ব তেনে তেতেলি নব, মই গৈ থাকোঁ দেই, এইটো কেনেকৈ ধৰি থাকিবলৈ দিগদাৰ হৈছে, ভেকুলীটো জাপ মাৰি মাৰি যায়, একদম ধুপলিয়াই ধুপলিয়াই ধৰি আনিছোঁ। হয় দিয়ক, মই গৈ থাকোঁ। ভেকুলী বিয়াখন
ইমান গৰম উঠিছে, ফ্ৰিজৰ পানী খাওঁতেহে তাত পাইছো আৰু। বৰষুণ এজাকো নিদিয়া হ'ল, মানুহ মৰি যাব। মই কৈছো নহয়, গৰমৰ কোবত মানুহ মৰি যাব। পৰহিলৈ তাকেহে সেই ভেকুলী বিয়া এখন আয়োজন কৰিছে আমাৰ গাঁওখনত অলিপেহীহঁতে। মই বোলো বৰ ভাল পদক্ষেপ লৈছে দেই, বৰষুণ চৰষুণ নাই, মাটি একদম চিৰাল ফাট মেলিছে, খেতি বাতি কৰিব পৰা নাই মানুহবোৰে। বোলো ভেকুলী বিয়াখন পাতি দিলে হয়েই নেকি আকৌ, বৰষুণ যা। ময়ো তাকে সেই ভেকুলী বিয়াখনত আয়োজন অকণমান কৰিবগৈ লাগিব। মই বোলো দৰাঘৰীয়াহে হ'ম দেই, ছোৱালীঘৰীয়া নহওঁ। ভেকুলী বিয়াচিয়া পাতি দিলে কিন্তু পূৰা বৰষুণ হোৱা প্ৰমাণ আছে আকৌ। আমাৰ গাঁওখনতো আৰু ভেকুলী বিয়াখন পাতি দিলে ধাৰাসাৰ বৰষুণ দিলেই হয়। হাতী কাণ ঘূৰা কাণ জৰকে বৰষুণান, হাতী কাণ ঘূৰা কাণ দবা পিটা বৰষুণান। বন্ধুসকল, আপোনালোকৰ ঘৰফালে বৰষুণ চৰষুণ হৈছেনে নাই বাৰু? আমাৰ এইফালে একদম নাই আৰু, খৰাং একেবাৰে নাই আৰু, পানী দুনিয়া, গোটেই হেৰি পথাৰবোৰ চিয়াল ফাট মেলিছে। তাকে বোলো গঞা ৰাইজে মিলি আমি ভেকুলীৰ বিয়াখন আয়োজন কৰিছোঁ। আপোনালোকৰ যদিহে চাবলৈ মন আছে ভেকুলীৰ বিয়াখন, আজিৰ খণ্ডটি চাই চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। আৰু লগতে আজিৰ খণ্ডটোনো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। চাই যদিহে ভাল লাগিলে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি শ্বেয়াৰ কৰি দিব। আৰু বন্ধুসকল, অহা খণ্ডত লগ পাম তেনে। এই ভেকুলী বিয়া চাবলৈ নাপাহৰিব দেই, ভেকুলী বিয়া স্পেচিয়েল খণ্ডটি চাব আকৌ। ঐ মন হীৰা দৈ চাকেল হয় পিলিঙা, মন হীৰা দৈ নকা নহয় পিলিঙা।